দিনৰ চাইকেল নহয় টিলিঙা অনুষ্ঠানৰ মাজলৈ মই ৰীণা কাকতি গগৈ। চৰকাৰ নিৰ্বাচন ভোট, এই চৰকাৰৰ দিনত ৰাইজে কি পালে আৰু কি পাবলৈ আৰু আশা কৰি আছে, উন্নয়ন কিমান হৈছে আৰু কিমান সমস্যাৰে জৰ্জৰিত হৈ আছে, এই সকলোবোৰ সামৰি আজি মই উপস্থিত আছোঁ ডিগবৈ সমষ্টিৰ পাণবাৰী গাঁৱত। আৰু পাণবাৰী গাঁৱৰ মাজলৈ আহি আমি ৰাইজৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম। এয়া আহি আহি আমি উপস্থিত হৈছোঁ পাণবাৰী গাঁৱৰ নামঘৰৰ সন্মুখত। হয়, এইখন চৰকাৰৰ দিনত আপুনি আৰু কিমান কি আশা কৰে বা আপুনি আৰু কি পাইছে বা পাবলৈ বাকী আছে কি ক'ব? এতিয়া বৰ্তমান অকল পেঞ্চনৰ পইচা দিয়ে পাইছোঁ, একো নাই, ঘৰ চৰ নাই। কিবা আঁচনি পাইছে নেকি? আঁচনি অকলে পেঞ্চন, একো আঁচনি পোৱা নাই এতিয়ালৈকে। চৰকাৰক কি ক'বা এতিয়া আপুনি? চৰকাৰক এতিয়া ক'বলৈ ভালো ক'ব পাৰি, বেয়াও ক'ব পাৰি। এতিয়া আমাৰ গাঁওখনত বিশেষ হেৰি লাগে, এই চাব চেণ্টাৰ এটা লাগে, আৰু এটা হেৰি লাগে, ৰাস্তা লাগে ভাল, এখন চাকনালি লাগে, সেইকেইটাই আমাৰ বিশেষ প্ৰয়োজন। আজি চৰকাৰখনত আমাৰ কৰিছে বুলিও ক'ব পাৰি, নাই কৰা বুলিও ক'ব পাৰোঁ। কাৰণ যিবিলাকে ধৰি লওক পাব লাগে তেনেকুৱা ধৰণৰবিলাক আজিও পোৱা নাই, আৰু যিখিনি মানুহে নাপাব লাগে তেনেকুৱাখিনিয়ে পাইছে, আৰু যিখিনি মানে বনাইছিলে হয়তো সেইখিনি ভালকৈ বনোৱাও নাই, আজিও মানুহৰ দৰ্জা খিৰিকী কিছুমান হোৱা নাই। তাৰপৰা আমাৰ গাঁৱত আৰু আশে পাশে মানে ভিতৰৰ গলিবিলাক তেনেকুৱাবিলাক হোৱা নাই, সেইখিনিও আমাক বনাই দিলে ভাল হয়। তাৰপিছত আমাৰ ইয়াৰ পৰা আমি হস্পিটেল যাবলৈ হ'লে বহুত অসুবিধা হয়, হয়তো আগতকৈ মানে ভাল হৈছে, কিন্তু ইয়াতকৈ আমি আৰু অলপ ভাল হ'ব বিচাৰোঁ। পশু চিকিৎসালয় এখন লাগে আমাক, কাৰণ কেলৈ আমি গাঁৱলীয়া মানুহ, বহুত দিগদাৰ হয়। আমি গৰু ছাগলী তেনেধৰণৰ গাহৰি পোহোঁ, হাঁহ কুকুৰা পোহোঁ, তেনেকৈ বহুত মৰি যায়, বহুত লোকচান হয়, তেনেকৈ আমি দুটকা উলিয়াওঁ। তেনেকৈ যদি আমাক পশু চিকিৎসালয় এখন দিয়ে তেতিয়া খুব ভালেই হয়। আৰু আজি আমি তেওঁলোকৰ মনৰ কথা জানিছোঁ আৰু তেওঁলোকে কৈছে যে চৰকাৰে যথেষ্ট কৰিছে, কিন্তু তাৰ মাজতো হয়তো কৰিবলগীয়া বহুখিনি সমস্যা আজিও ৰৈ গৈছে, গতিকে সেই সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত তেওঁলোকে যিটো আহ্বান জনাইছে চৰকাৰলৈ। উন্নয়ন হৈছে, হৈছে যদি সিমান সম্পূৰ্ণ হেৰি হোৱা নাই, উন্নত হোৱা নাই। তাকে কি কয়, বহু সমস্যা অলপ উন্নত হৈছে, তথাপিতো বহুতো সমস্যা বাকী আছে। এই ক্ষেত্ৰত আৰু ক'বলৈ গ'লে বহুত মানে হেৰি হয়, তথাপিতো 10 ভাগ 100 ভাগৰ 10 ভাগ পোৱা হৈছে। সেয়া আমি আহি আহি পাইছোঁ এজন ব্যক্তিৰ ওচৰত, আমি তেওঁৰ পৰা জানিব বিচাৰিম কি ক'ব দাদা, যিহেতু চৰকাৰখনত আপোনালোকে এই চলি থকা সময়ত কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে বা কি পাইছে আৰু কি পাবলগীয়া বাকী আছে কি ক'ব এই ক্ষেত্ৰত? চৰকাৰখনৰ পৰা আমি বিশেষকৈ পাবলগীয়াটো বিশেষকৈ নিবনুৱা সমস্যাটোতো এটা ডাঙৰ সমস্যা হৈ আছে এতিয়াও। নিবনুৱা সমস্যা যিখিনি ল'ৰাই চাকৰি বাকৰি পাই আছে সেইখিনিৰ যথেষ্ট নহয়, কাৰণ কেলৈ বছৰে বছৰেতো বহুত ল'ৰা ছোৱালী মেট্ৰিক পাছ কৰিছে, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, বি এ এম এ পাছ কৰি আছে, কিন্তু স্বনিৰ্ভৰশীল এতিয়াও হ'বৰ কাৰণে ইয়াত আমাৰ বহুত চাকৰিৰ প্ৰয়োজন হৈছে। নহ'লেও চাকৰি নহ'লেও চিৰস্থায়ী বিজনেছ যেনেকৈ ক্ষুদ্ৰ ক্ষুদ্ৰ উদ্যোগ, এইবিলাক যদি আমাৰ ইয়াত প্ৰতিষ্ঠানবিলাক যদি গঢ় লৈ নুঠে, যেনে কেৰেলাবিলাকত আছে, মধ্যপ্ৰদেশ উত্তৰ প্ৰদেশত যেনেকৈ ইণ্ডাষ্ট্ৰীবিলাক আছে, তেনেকুৱা ইণ্ডাষ্ট্ৰীবিলাক যদি আমাৰ ইয়াত গঢ় লৈ উঠে, তেতিয়া নিশ্চয় আমাৰ ডেকা প্ৰজন্মৰ চাকৰি বাকৰিৰ কাৰণে হাবাথুৰি খাই থাকিব নালাগে বা বিদেশলৈ যাব নালাগে। এই সমস্যাখিনি একদম মৌলিক সমস্যা হিচাপে আমাৰ ইয়াত হেৰি হৈ আছে, গতিকে এইখিনি ঠিক হ'ব লাগে। তাৰ বাহিৰেও প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিয়ে সপোন আছিলে যে এজন কৃষকৰ ডাবল ইনকম হ'ব লাগে, কিন্তু আমি দেখিছোঁ উজনি অসমৰ মেক্সিমাম জেগাত এইটো সফল ৰূপায়ণ হোৱা নাই, কিয়নো ইয়াত আমাৰ এতিয়া আমাৰ এনেকুৱা ডাঙৰ কিছুমান সমস্যা হৈ আছে য'ত পথাৰ এখনত আমি দুটা খেতি কৰিব পৰা অৱস্থাত এতিয়া নাই, কাৰণ কি এটা খেতিতে আমাৰ বহুত মানে জ্বলা তিতা কেঁহা আমি খাই আছোঁ, ইয়াত গৰু ম'হৰ বহুত ডাঙৰ সমস্যা হৈ আছে। তাৰ বাহিৰেও ডিগবৈ সমষ্টিৰ ভিতৰত
পানবাৰীখনত কিন্তু এতিয়াও বহুত ৰাস্তা ঘাট বনিবলৈ বাকী হৈ আছে। গতিকে ডিগবৈ সমষ্টিৰ বহুত এলেকাত আমি ৰাস্তা ঘাটখিনি পূৰা সম্পূৰ্ণ হোৱা দেখিছোঁ, কিন্তু পানবাৰীত এতিয়াও ৰাস্তা ঘাটখিনি যদি সম্পূৰ্ণ কৰি দিয়ে বিগত বছৰকেইটাত, বা আমাৰ বিধায়ক কৰ্মযোগী বিধায়কজন থাকোঁতে যদি ৰাস্তাখিনি হয়, আমাৰ আমি নিশ্চয় ৰাইজে আনন্দিত পাব আৰু ভাল পাব। কেনেকুৱা লাগিছে এখন চৰকাৰৰ দিনত, আপোনালোকে কিবা পাইছেনে? আমি বৰ্তমান হাতলৈকে একো পোৱা নাই। কি ক'ম আৰু, ঘৰ ধৰ লাগে আৰু। চৰকাৰেতো বহুত কিবা কিবি দিছো বুলি কৈছে, আমি নাই পোৱা। আপুনি কি ক'ব, অলপ ওচৰত আহিলেও? আমিতো একো পোৱা নাই আজি আজিলৈকে, অনুদান চনুদান একোৱে নাই আমাকো, সহায় বুলি ক'লে একোৱে নাই, খালি ঘৰ দিছে, নিদিয়াও নহয়, তথাপি আৰু বেলেগ একো দিয়া নাই। অলপমান কাণখন কলা। এই চৰকাৰখনৰ দিনত কেনেকুৱা পাইছে? এই চৰকাৰখন বেয়া নাই পোৱা। আপোনালোকৰ এই বিচৰা মতে মানে হেৰি, মই একোৱেই নাই পোৱা, পেঞ্চনো নাই পোৱা, মই ঘৰো নাপাওঁ, অৰুণোদয়ো নাই পোৱা, একোৱেই নাই পোৱা। তথাপিতো বেলেগে পাইছে যে মই সেইকাৰণে সুখী, মোৰ নিচিনা বুঢ়ী মানুহ চবে পালে, অকল মই বাকী থাকিলো গাঁওখনত। এতিয়া কি ক'ব চৰকাৰলৈ, কি ক'ব আপুনি এতিয়া, কিবা বিচাৰিবনে চৰকাৰক? মই এতিয়া মোৰ পেঞ্চনটোহে লাগিব আৰু ন, আৰু কিবা দিব নেকি, কিবা এটা মোক অনুদান দিয়ক, মই বৰ কষ্টৰে জীয়াই আছো, মই লোকৰ কাৰণে মৰো, বেলেগে মোৰ নিচিনা বুঢ়ী পাইছে যে মই তাতে সুখী। চাইকেল নহয় টিলিঙা অনুষ্ঠানৰ মাজেৰে আমি আজি ডিগবৈ সমষ্টিৰ পানবাৰী গাঁৱৰ বিভিন্ন প্ৰান্তত ঘূৰি ৰাইজৰ মনৰ কথা ল'বলৈ যত্ন কৰিলোঁ, আৰু সেই ৰাইজৰ মনৰ বহু কথাই আমি জানিব পাৰিলোঁ, কিয়নো ৰাইজৰ বহুত ক্ষোভ, কিয়নো এইখন চৰকাৰৰ দিনত বহু সমস্যাৰ সমাধান হৈছে, কিন্তু আজিও তেওঁলোকৰ বাকী ৰৈ গৈছে বহু সমস্যা সমাধানৰ ক্ষেত্ৰত বহুকেইটা বাট, কিয়নো ৰাইজে দাবী জনাইছে, আহ্বান জনাইছে এইখন চৰকাৰে যেন তেওঁলোকৰ মনৰ কথা শুনে আৰু তেওঁলোকে বিচৰা মতে সকলো সমস্যা সমাধান কৰি যায়। আমি পৰৱৰ্তী পৰ্যায়ত অন্য এখন গাঁৱলৈ যাম। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক চাইকেল নহয় টিলিঙাৰ যোগেদি অন্য এখন গাঁৱৰ ৰাইজৰ মানুহৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম।